Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত এটা ৰেচিপি ভিডিঅ' লৈ আহিছো আৰু সেই ৰেচিপিটোৰ নাম হৈছে চিলি এগ। সো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰো। ফাৰ্ষ্টতে মই এটা বাটি লম, বাটিত অলপমান তেল দিছো। তেলখিনি দি ভালদৰে গোটেই বাটিটোতে মিক্স কৰি লম। মিক্স কৰা হোৱাৰ পিছত ইয়াতে মই এটা কণী দিম। আপোনালোকে যেইটা কণী দিয়ে বাটিটো তাত কৰি অলপমান ডাঙৰ দিব আৰু অলপমান নিমখ দিম। দি কেনে ভালদৰে কণীটো ফেটি লম। এতিয়া মই এটা কণী লৈছো কাৰণে বাটিটো ইমান ডাঙৰ ৰাখিছো। বেছি ডাঙৰ ৰাখিলে কণীটো ভালদৰে ফুলি নাহিব। তাৰপিছত এটা চৰুত অলপমান পানী গৰম হ'ব দি কণীৰ বাটিটো দি কেনে ইয়াতে মই ঢাকনিখন মাৰি দিম। অলপ পিছত ঢাকনিখন খুলি চাম। আপোনালোকে এনেকুৱা এখন চামুচ লৈ কেনে কণীটো ফুটা কৰি চাব। যদি কেঁচা হৈ থাকে তে এনেকে ওলাই আহিব। এতিয়া ওলাই অহা নাই তো মানে আমাৰ কণীটো হৈ গৈছে। তাৰ পিছত কণীটো ঠাণ্ডা হ'বলৈ দিম। কণীটো ঠাণ্ডা হোৱা মেনি আমি বাকি কামখিনি কৰি লম। এটা বাটিত মই অলপমান চাউলৰ গুৰি লৈছো। ইয়াতে 1 চামুচ সয়া সস, 1 চামুচ টমেটো সস আৰু 1 চামুচ ভিনেগাৰ দিম। দি ফলে অলপমান পানী দিম। এটো মই নৰ্মেল টেম্পাৰেচাৰ পানী লৈছো। লৈ কেনে ভালদৰে গোটেইখিনি মিক্স কৰি লম। মিক্স কৰা হোৱাৰ পিছত এতিয়া আমাৰ কণীটো তাৰ পিছত এনেকুৱা এখন চুৰি লম। চুৰি লৈ কাখৰখিনি কাটি লম। কাটি কেনে এনেকে এটা বাটিত উল্টাকে থৈ কেনে এনেকে কণীটো উলাই লম। সক ধুনিয়াকে কণীটো উলাই আহিছে আৰু এখন কটাৰী লৈ ভালদৰে কাটি লম কণীখিনি। তাৰ পিছত এটা চৰুত অলপমান তেল গৰম হ'ব দিছো। অলপ বেছিকে তেল দিছো কাৰণ ইয়াতে মই গোটেইখিনি ভাজিম আৰু কণীখিনি ভালদৰে ভাজি লম গৰম হোৱাৰ পিছত। যেতিয়া কণীখিনি অলপমান কালাৰটো চেঞ্জ হ'ব তেতিয়া আপোনালোকে উঠাই দিব। এতিয়া ময়ো উঠাই দিম। উঠাই দিয়াৰ পিছত ইয়াতে নেহুৰ কেইটামান কাটি লৈছো হেতু দি দিম আৰু পিয়াজ কেইটামান কাটি লৈছো হেতু দি দিম। ইয়াতে মই বিলাহী এনেকে কাটি দি দিছো। বিলাহীটো অপচনেল হয়। আপোনালোকে দিলেও দিব পাৰে আৰু পিয়াজ এনেকে চেপত কাটি লৈ দি দিছো আৰু জ্বলা কেইটামান দি দিছো। বিলাহীটো মই অলপমান ক্যাপসিকাম নাছিল কাৰণে মই দিছো অলপমান ধুনিয়া দেখিবৰ কাৰণে। এটো নেদিলেও হ'ব আৰু ইখিনি আপোনালোকে বেছি নাভাজিব। ইয়াতে অলপমান নিমখ দিম, বেছি নিমখ নিদিব কাৰণ সসত অলৰেডি নিমখ থাকে আৰু গৰম মছলা দিম অলপমান আৰু ভালদৰে মিক্স কৰি লম। এতিয়া মই যোনখিনি সস আমি বনাইছিলো হিখিনি দি দিম ইয়াতে। তাৰপিছত অলপমান পানী দিম আৰু ইখিনি উতল আহিবৰ কাৰণে অলপমান থৈ দিম।
আপোনালোকে চাব পাৰে আমাৰ গ্ৰেভি হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি কণীখিনি দি দিম। আপোনালোকে গেছটো অন কৰি কণীখিনি নিদিব, নহ'লে পিছত ফুলি যাব আৰু খাবলৈ ভাল নালাগিব। এতিয়া গ্ৰেভিখিনিৰ লগত কণীখিনি ভালদৰে মিক্স কৰি ল'ম। চ' গাইজ, আমাৰ চিলি এগ ৰেডি হৈ গ'ল। আপোনালোকে যদি এইটো বনাই খায় তে মোক কমেণ্ট ছেকশ্যনত জনাব নাপাহৰিব যে এই ৰেচিপিটো আপোনাৰ কেনেকুৱা লাগিল। আৰু আজিলৈ ইমানে। যদি আপোনালোকৰ মোৰ এই ভিডিঅ'টো ভাল লাগিল তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ এভৰিৱান।